31 ডিসেম্বৰৰ দিনাখন যাতে সুৰাপান কৰা চালক নাথাকে, তাৰ কাৰণে তিনিদিন আগৰ পৰাই আৰক্ষীয়ে ব্যৱস্থা ল'ব, ট্ৰেন্সপৰ্ট ডিপাৰ্টমেণ্টে ব্যৱস্থা ল'ব। আমাৰ কথাটো হ'ল, প্ৰত্যেকবাৰে 31 ডিচেম্বৰ দিনা গুৱাহাটীৰ দৰে স্থানতেই প্ৰায় 40-42 ল'ৰা মৃত্যু হয় বাইক এক্সিডেণ্টত বা গাড়ীত। এইবাৰ আমি বহুত ষ্ট্ৰিক্ট থাকিম, গোটেই ৰাতি ষ্ট্ৰিক্ট থাকিম। কোনোবা গাড়ীত বহা মানুহে মদ খালে কথাটো বেলেগ, কিন্তু গাড়ী চলোৱা মানুহ যাতে কোনেও মদ খাব নোৱাৰে। আৰু হেলমেট আৰোহী আৰু ড্ৰাইভাৰ দুয়োজনে যাতে হেলমেট নিশ্চিতভাৱে পিন্ধে।